Properties of pure substance. Properties of pure substance কি হয়? Pure substance কি হয় আগতে চোৱা। Any substance having homogeneous chemical composition যদি থাকে, যিকোনো substance যদি homogeneous chemical composition থাকে, throughout is known as pure substance. A mixture of various chemical element, or compound will behave as pure as long as the mixture is homogeneous in the chemical composition. যদি মিক্সাৰ কৰিব পাৰি, কিন্তু মিক্সাৰটো যদি homogeneous হয়, তেতিয়াহ'লে এইটো পিয়ৰ ছাবষ্টেন্স বুলিয়ে কনচিডাৰ কৰা হয়। মুঠতে a pure substance has homogeneous chemical composition. Homogeneous chemical composition যদি হয়, তেতিয়াহ'লে এইটো পিয়ৰ ছাবষ্টেন্স বুলি কয়। A mixture of various chemical element or compound will behave as pure substance. So pure substance behave koribe as long as the mixture is homogeneous in chemical composition. Clear hoise? Next ki hoise, a mixture of two or more phases of a pure substance will be a pure substance as long as the chemical composition of all the phases is same. A mixture of two or more phases of a pure substance will be pure substance as long as the chemical composition of all the phases is same. যেনেকৈ নাইট্ৰজেন তোমাৰ এইটো পিয়ৰ হয়। ইয়াতে নাইট্ৰজেনৰ লগত অক্সিজেন আছে, আৰ্গন আছে, কাৰ্বন ডাই অক্সাইড। চাব গ'লে এইটো ইম্পিয়ৰ নিচিনা লাগিছে, কিন্তু এইটো পিয়ৰ। কাৰণ কি কৈছে, আমাৰ হেৰিটো কম্পজিশ্যনটো ছেম আছে, মানে ভেৰিয়াছ কেমিকেল এলিমেণ্ট আছে or compound which behave as long as the mixture is homogeneous. মিক্সাৰটো homogeneous হয়, মানে বুজি পাইছা? আৰু নেক্সট homogeneous মিক্সাৰ মানে সমানে মিক্স কৰা গৈছে। আৰু এইটো ৱাটাৰ, এইটো ভেপাৰ ফেজত আছে, লিকুইড ফেজত আছে। এইটো আমাৰ পিয়ৰ ছাবষ্টেন্সে হ'ব। সৰি মইষ্ট এয়াৰ যোনটো আছে, এইটো ইম্পিয়ৰ হ'ব। এইটো হোমোজেনাছ নহয়। এইকেইটা হোমোজেনাছ আছে, সমান পৰিমাণে অক্সিজেন আৰু ৱাটাৰ আছে, কিন্তু ইয়াতে সমান পৰিমাণে ৱাটাৰ ভেপাৰ নাই। সেইটো কাৰণে এইটো ইম্পিয়ৰ বুলি ধৰা হৈছে। এটা গিবছ ফেজ ৰুল কি হয়? গিবছ ফেজ ৰুলে P প্লাছ F ইকুৱেল C প্লাছ 2, এইটোতো জানাই গিবছ ফেজ ৰুলৰ মতে। আৰু এতিয়া এইখিনি জানিব লাগিব যে কি ডিগ্ৰী অফ ফ্ৰীডম ৰিপ্ৰেজেণ্টছ দ্য নাম্বাৰ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্টেনচিভ প্ৰপাৰ ভেলুজ required to fix the intensive state of the system. এনেকৈ ফৰ সাবকুল্ড লিকুইডৰ কাৰণে যদি হয়, or superheated vapor, সাবকুল্ড লিকুইড or superheated vapor, ডিগ্ৰী অফ ফ্ৰীডমটো কি হ'ব? 2 হ'ব। মানে সেইটো কাৰ ওপৰত ডিপেণ্ড কৰে? টেম্পাৰেচাৰ, প্ৰেছাৰ। যোনটো ৱেট ভেপাৰ আছে তাৰে ডিগ্ৰী অফ ফ্ৰীডম 1 হ'ব। টেম্পাৰেচাৰ অৰ প্ৰেছাৰ যিকোনো এটাৰ ওপৰত ডিপেণ্ড কৰে। ট্ৰিপল পইণ্ট ফেজত কি হ'ব? ডিগ্ৰী অফ ফ্ৰীডম 0 হ'ব। সেইটো জানিব লাগিব। আৰু এইটো চোৱাৰ লগতে কি কৈছে? লিকুইড এণ্ড ভেপাৰ ইন ইকুইলিব্ৰিয়াম ষ্টেট। লিকুইড আৰু ভেপাৰটো যদি ইকুইলিব্ৰিয়াম ষ্টেট থাকে, মানে ষ্টেটুৱেটেড ষ্টেটত যদি থাকে, তেতিয়াও ডিগ্ৰী অফ ফ্ৰীডম 1 হ'ব। আৰু ইয়াতো ৱেট ভেপাৰৰ ক্ষেত্ৰতো ডিগ্ৰী অফ ফ্ৰীডম 1 হ'ব হা। তাৰপিছত চেঞ্চিবল হিট কি হয়, লেটেন হিট কি হয়, এইখিনিতো অলৰেডি পঢ়া হৈছে। চেঞ্চিবল এইখিনি আৰু ৰিপিট নকৰোঁ, এইখিনি হৈ গৈছে পঢ়া। প্ৰপাৰ্টিজ অফ পিয়ৰ ছাবষ্টেন্সত ইয়াতে কি নোটবুকখনত কি লিখা আছে চোৱা। এ ছাবষ্টেন্স হুইচ ইজ হোমোজেনাছ কেমিকেল কম্পজিশ্যন ইজ কনচিডাৰ্ড এজ এ পিয়ৰ ছাবষ্টেন্স। অক্সিজেন নাইট্ৰজেন পিয়ৰ হ'ব পাৰে, অক্সিজেন প্লাছ নাইট্ৰজেন পিয়ৰ হ'ব পাৰে, ৱাটাৰটো পিয়ৰ হ'ব পাৰে। যেনেকৈ ইয়াতে ইকুৱেল এমাউণ্ট অফ হোমোজেনাছ কেমিকেল কম্পজিশ্যন আছে, যেনেকৈ নাইট্ৰজেন ইকুৱেল এমাউণ্ট অফ আছে, অক্সিজেন ইকুৱেল এমাউণ্ট অফ আছে, তো এইটো হোমোজেনাছ। লিকুইড এণ্ড গেছ এয়াৰ্ছ ইজ নট এ পিয়ৰ। লিকুইড আৰু গেছ যোনটো আছে, liquid and gaseous air is not a pure substance because the properties of oxygen and nitrogen are defined in liquid air, gaseous air. তাতে মানে লিকুইড আৰু গেছিয়াছটো পিয়ৰ ছাবষ্টেন্স নহয়, কাৰণ প্ৰপাৰ্টিজ নহয়, যে পৰ্চন অফ নাইট্ৰজেন আৰু অক্সিজেন বেলেগ হ'ব পাৰে। ইয়াতে পৰ্চন অফ নাইট্ৰজেন আৰু অক্সিজেন ছেম। 1 kg অক্সিজেন আছে যদি 1 kg নাইট্ৰজেনো আছে, কিন্তু লিকুইড আৰু গেছিয়াছ এয়াৰৰ ক্ষেত্ৰত সেইটো বেলেগ থাকে, সেইকাৰণে নহয়। মইষ্ট এয়াৰ ইজ অলছ' এন ইম্পিয়ৰ ছাবষ্টেন্স। যোনটো আমি চাইছিলোঁ, মইষ্ট এয়াৰটো ইম্পিয়ৰ ছাবষ্টেন্স বিকজ মিক্সাৰ অফ ড্ৰাই এয়াৰ এণ্ড ৱাটাৰ ভেপাৰ,
হয় নাই? বিকজ কি কৈছে মইশ্চাৰ মানে কি? মইশ্চাৰ মানে মিক্সাৰ অফ ড্ৰাই এয়াৰ এণ্ড ৱাটাৰ হেপাৰ। মইশ্চাৰ ইজ অলছ এন ইম্পিউৰ ছাবষ্টেঞ্চ। কিয়? বিকজ দ্য এমাউণ্ট অফ ৱাটাৰ হেপাৰ ইজ ডিফাৰেণ্ট ইন ডিফাৰেণ্ট ফেজেছ। ৱাটাৰ বেলেগ বেলেগ ফেজত ৱাটাৰ হেপাৰ কম বাঢ়া হৈ থাকিব পাৰে, সেইকাৰণে ইম্পিউৰ। ৰেচিঅ'টো যদি ছেইম থাকে তেতিয়াহে পিয়'ৰ হ'ব। এতিয়া ফেজ ডায়েগ্ৰামটো চোৱা। ফেজ ডায়েগ্ৰামত কি আছে? এইটো ৱাটাৰ ক্ষেত্ৰত দেই, পি ভি ডায়েগ্ৰামটো। প্ৰেছাৰ 1ত কি কৈছে? প্ৰেছাৰ 1 আৰু প্ৰেছাৰ 2 দুটা ধৰিছে। প্ৰেছাৰ 1ত কি কৈছে? লিকুইডটো চলিড ফেজত আছিলে, মানে আইচ। এইখিনি স্পেচিফিক ভলিউমটো বাঢ়ি গৈ আছে হাঁ। আইচ বাঢ়িছে, ইয়াতে আইচ হৈছে। আইচৰ পৰা এইটো কি হৈ গ'ল? লিকুইড হৈ গ'ল। লিকুইডৰ পৰা আকৌ লিকুইড ষ্টেটো এইটো লিকুইড ষ্টেট আৰু লিকুইড ষ্টেট। ইয়াতে লিকুইডৰ পৰা এতিয়া ভেপাৰ হ'ব আৰু এইটো ভেপাৰ হ'ব। তেনেকৈ এইটো ভলিউমটো বাঢ়ি বাঢ়ি গৈ আছে, হয় নাই? স্পেচিফিক ভলিউমটো। আৰু ইফালে তেনেকৈ চলিডৰ পৰা চলিডৰ পৰা লিকুইড, লিকুইডৰ পৰা আকৌ লিকুইডৰ পৰা ভেপাৰ, ভেপাৰৰ পৰা ভেপাৰ। এইটো ছুপাৰহিটেড ভেপাৰ, এইটো নৰ্মেল ভেপাৰ, তেনেকুৱা মানে। এইটো হৈ গ'ল লিকুইড ইজ ৰেডি টু ভেপৰাইজ। প্ৰেছাৰ এতিয়া এটা কথা মন কৰিছেনে? প্ৰেছাৰটো আমি যেতিয়া বঢ়াই গৈ আছোঁ তেতিয়াহ'লে আমাৰ লেটেণ্ট হিটটো কমি কমি গৈ আছে, হয় নাই? বা ভলিউমেট্ৰিক এক্সপানশ্যনটো আমাৰ কমি কমি গৈ আছে, ৰাইট? সেইটো চাবা, ভলিউমেট্ৰিক এক্সপানশ্যনটো। এইটো হ'ল তোৰ কমপ্লিটলি ইভাপৰেট হৈ গ'ল, ভেপাৰ ফেজ হৈ গ'ল। এইটো লিকুইড ইজ ৰেডি টু ভেপৰাইজ। এইটো কমপ্লিটলি মেল্ট হৈ গ'ল। আৰু এইটো কি হৈ গ'ল? কমপ্লিটলি মেল্ট। এইটো লিকুইড ইজ ৰেডি টু ইভাপৰেট। আৰু এইটো হ'ল চলিড ইজ ৰেডি টু মেল্ট। এইটো হ'ল চলিড ইজ ৰেডি টু মেল্ট। এতিয়া সেই আগৰ ডায়েগ্ৰামটো যদি বেলেগ বেলেগ প্ৰেছাৰত যদি জইন কৰি দিয়া তেতিয়াহ'লে আমি এইটো ডায়েগ্ৰাম পাম। এইটো হৈ গ'ল ষ্টেটুৱেটেড ভেপাৰ লাইন, এইটো হৈ গ'ল ষ্টেটুৱেটেড লিকুইড লাইন, এইটো হ'ল ষ্টেটুৱেটেড চলিড লাইন, এইটো হ'ল ষ্টেটুৱেটেড লিকুইড লাইন কাৰেছপণ্ডছ টু দ্য চলিডিফিকেশ্যন, হয় নাই? আৰু এইটো ষ্টেটুৱেটেড লিকুইড লাইন কাৰেছপণ্ডছ টু দ্য ভেপৰাইজেশ্যন। এইটো লাইনটো এইটো হ'ল কাৰেছপণ্ডছ টু দ্য চলিডিফিকেশ্যন। ষ্টেটুৱেটেড লিকুইড লাইন কাৰেছপণ্ডছ টু দ্য চলিডিফিকেশ্যন, এই লাইনটো। আৰু এই লাইনটো হ'ব ষ্টেটুৱেটেড লিকুইড লাইন কাৰেছপণ্ডছ টু দ্য ভেপৰাইজেশ্যন, এই লাইনটো। আৰু এই পইণ্টটো হ'ব ক্ৰিটিকেল পইণ্ট, এইটো ক্ৰিটিকেল পইণ্ট। আৰু এই লাইনটো হ'ব ট্ৰিপুল পইণ্ট লাইন। এইখিনিত থাকিছে লিকুইড প্লাছ ভেপাৰ, এইখিনিত থাকিব চলিড প্লাছ লিকুইড, আৰু এইখিনিত ভেপাৰ থাকিব, এইখিনিত চলিড থাকিব। আৰু এইখিনি জেগাত ট্ৰিপুল পইণ্ট লাইনৰ তলত কি থাকিব? চলিডৰ লগত লিকুইডটো নাথাকে, চলিডৰ লগত ডাইৰেক্ট ভেপাৰ। এইখিনি এই ট্ৰিপুল পইণ্টৰ তলত ডাইৰেক্ট আহি যায়, চলিডৰ পৰা ভেপাৰ কনভাৰ্ট হৈ যায়। ট্ৰিপুল পইণ্ট ষ্টেট লাইনত কি হৈ যায়? চলিডৰ পৰা ডাইৰেক্ট ভেপাৰলৈ কনভাৰ্ট কৰি যায়। ইফ এনি ষ্টেটমেণ্ট ইজ হিটেড বিল' দ্য ট্ৰিপুল পইণ্ট প্ৰেছাৰ দ্য চলিড ডাইৰেক্টলি কনভাৰ্টছ ইনটু ভেপাৰ। এইমাত্ৰ যোনটো ক'লোঁ, চলিডটো ডাইৰেক্ট কনভাৰ্ট কৰে ভেপাৰলৈ। আৰু এইটো গেটত সুধিছিলে হাঁ, 2018 গেটত। এট ক্ৰিটিকেল পইণ্ট মানে এইটো ক্ৰিটিকেল পইণ্ট, ইট হেজ এ পইণ্ট অফ ইনফ্লেকশ্যন। ইয়াতে ইনফ্লেকশ্যন পইণ্ট এটা আছে, হুৱেৰ দ্য শ্লোপ 0। এইখিনি জেগাত কি হ'ব? শ্লোপটো 0 হ'ব। য'ত শ্লোপ 0 তাতে কি হৈ যায়? ইনফ্লেশ্যন পইণ্ট বুলি কোৱা হয়। ডেট ইজ, তাৰমানে আমি কি ক'ব পাৰোঁ? ডেল পি বাই ডেল ভি এট কনষ্টেণ্ট টি ইজ ইকুৱেল টু 0। বা আমি এনেকৈও কৰিব পাৰোঁ যে আৰু ডাবল ডিফাৰেঞ্চিয়েট কৰিলে হ'ব ডেল স্কুৱেৰ পি বাই ডেল ভি স্কুৱেৰ এট কনষ্টেণ্ট টি ইজ ইকুৱেল টু 0। এইটো পইণ্ট অফ ইনফ্লেশ্যন, ঠিক আছে? এইটো পইণ্টত এতিয়া টি এছ ডায়েগ্ৰামটো চোৱা। টি এছ ডায়েগ্ৰামটো এনেকুৱা ধৰণৰ হ'ব। টি এছ ডায়েগ্ৰামটো এনেকুৱা ধৰণৰ হ'ব। আৰু ডি এছ ইজ ইকুৱেল টু ডি কিউ ডিভাইড বাই টি। ডি কিউটো আমি কি লিখিব পাৰোঁ? এম চি ভি ডেল্টা টি বাই টি। তো এম চি ভি ডেল্টা টি, এম চিটো যদি বাহিৰত লৈ আহোঁ তেতিয়া ইণ্টিগ্ৰেশ্যন অফ ডি টি ডিভাইড বাই টি। তো ডি টি ডিভাইড বাই টি হ'লে এল এন টি টু ডিভাইড বাই টি ওৱান। তো এম চি এল এন টি টু ডিভাইড বাই টি ওৱান। এছ টু মাইনাছ এছ ওৱান ইজ ইকুৱেল এম চি এল এন টি টু ডিভাইড বাই টি ওৱান। এইটো আমি ইকুৱেশ্যন পাই থৈ আহিছোঁ। লগতে ভলিউমটোও থাকে বা প্ৰেছাৰটোও থাকে। এটা কনষ্টেণ্ট প্ৰেছাৰ, এইকেইটা কনষ্টেণ্ট প্ৰেছাৰ লাইন নহ'লে কনষ্টেণ্ট ভলিউম কনষ্টেণ্ট প্ৰেছাৰ লাইন হয়। সেইকাৰণে আমাৰ এইটো কনষ্টেণ্ট প্ৰেছাৰটো অহা নাই, অকল টেম্পাৰেচাৰটো আহিছে। তাৰপিছত ইন টি এছ ডায়েগ্ৰাম ষ্ট্ৰেইট লাইন এণ্ড দ্য ষ্ট্ৰেইট ভেপাৰ লাইন উইল হেভ ছেম শ্লোপ। ষ্ট্ৰেইট লিকুইড লাইন যোনটো আছে এইটোৰ কি আছে? ছেম শ্লোপ। ষ্ট্ৰেইট লিকুইড লাইন এণ্ড ষ্ট্ৰেইট ভেপাৰ লাইন উইল হেভ ছেম শ্লোপ, মানে এইটো আৰু এইটোৰ শ্লোপটো ছেম থাকে। হুৱেৰ ইজ ইন পি ভি ডায়েগ্ৰাম। পি ভি ডায়েগ্ৰামত কি হৈছে? ষ্ট্ৰেইট লিকুইড লাইন ইজ মোৰ ভাৰ্টিকেল, হয়নে?
straight liquid line to more vertical হয় in comparison to straight vapor line, in comparison to straight vapor line. Clear? আৰু এই ডায়াগ্ৰামটো কি হয়, এই ডায়াগ্ৰামটো PV ডায়াগ্ৰাম হয় ফৰ এনি সাবষ্টেন্স, যিকোনো সাবষ্টেন্স এক্সেপ্ট ৱাটাৰ বাহিৰে বাকী সাবষ্টেন্স। নেক্সট এইটো চোৱা, এইটো TS ডায়াগ্ৰাম যোনটো আমি পালোঁ, আৰু এইটো হৈ গ'ল TS ডায়াগ্ৰামৰ ট্ৰিপল পইণ্ট লাইন। আৰু ট্ৰিপল পইণ্ট লাইনত ডাইৰেক্ট তলত ট্ৰিপল পইণ্ট লাইনৰ তলত কি হয় যে চলিডটো ভেপাৰ কনভাৰ্ট হৈ যায়, চলিডটো ডাইৰেক্ট ভেপাৰলৈ কনভাৰ্ট হৈ যায়। PV ডায়াগ্ৰাম ফৰ ৱাটাৰ ইনডিফাইণ্ড, এইটো PV ডায়াগ্ৰাম আমাৰ এইটো কি আছিলে, PV ডায়াগ্ৰাম ফৰ এনি এক্সেপ্ট ৱাটাৰ, এনি সাবষ্টেন্স এক্সেপ্ট ৱাটাৰ। এইটো হ'ব তোমাৰ PV ডায়াগ্ৰাম ফৰ ৱাটাৰ ডিফাইণ্ড। PV ডায়াগ্ৰাম ফৰ ৱাটাৰটো অলপ বেলেগ হয়, এনেকুৱা ধৰণৰ হয়। মানে কেনেকুৱা ধৰণৰ হয়, চলিডৰ পৰা চলিড 1ৰ পৰা চলিড 2 গৈছে, তাৰপিছত আমাৰ কি হৈ যায়, যেতিয়া চলিড 2ৰ পৰা যেতিয়া আমাৰ লিকুইড ফৰ্মলৈ যায়, তেতিয়া ভলিউমটো কি হৈ যায়, কমি যায়, স্পেচিফিক ভলিউমটো কমি যায়, বাঢ়ি নাযায়। জেনেৰেলি লিকুইডৰ ক্ষেত্ৰত তোমাৰ স্পেচিফিক ভলিউমটো কি হয়, চলিডতকৈ বেছি হয়, কিন্তু ৱাটাৰৰ ক্ষেত্ৰত কি হয়, চলিডত 1ৰ পৰা চলিড 2লৈকে গ'ল, তাৰপিছত আকৌ ৰিভাৰ্চ যায়। মানে লিকুইডত কি হয়, চলিড যোনটো 2 আছে, যোনটো মানে তোমাৰ আইচ ৰেডি টু মেল্ট আছে, তাতকৈ মানে লিকুইডটোৰ স্পেচিফিক ভলিউমটো কম হয়, তো এইটো ৰেডি টু ভেপৰাইজ, মানে ইয়াৰ পৰা ইয়ালৈকে গৈছে, ইয়াৰ পৰা ইয়ালৈকে নাই যোৱা, S1ৰ পৰা S2লৈকে গৈছে, চলিড 1ৰ পৰা চলিড 2, চলিড 2ৰ পৰা লিকুইড 3লৈকে গৈছে, তাৰপিছত লিকুইড 3লৈকে গ'ল, তাৰপিছত এইখিনিৰ পৰা এইখিনিলৈকে, তাৰপিছত আকৌ লাহে লাহে মানে লিকুইডৰ ভলিউমটো বাঢ়িব, ইয়াৰ পৰা ইয়ালৈকে গৈছে, ইয়াৰ পৰা ইয়ালৈকে গৈছে, তাৰপিছত লিকুইডৰ ভলিউমটো আকৌ বাঢ়িব লাহে লাহে, তো ইয়াৰ পৰা ইয়ালৈকে গৈছে, এইটো ৰেডি টু ইভাপৰেটৰ পিছত ইয়ালৈকে গৈছে। ক্লিয়াৰ হৈছে? তো সেইকাৰণে অকণমান PV ডায়াগ্ৰামটো বেলেগ ৱাটাৰৰ কাৰণে। এতিয়া এইটো কুৱেশ্যন আহি থাকে, কম্প্ৰেছিবিলিটি ফেক্টৰ Z = PV ডিভাইড বাই nRT। যেনেকৈ আমি এটা পাইছিলোঁ না ইকুৱেশ্যন, PV = nR/T পাইছিলোঁ নাই? তো সেইটো আমি ক্ৰছ মাল্টিপ্লাই কৰি দিম, এইটো ক্ৰছ মাল্টিপ্লাই কৰি ইফালে লৈ আহিম, PV ডিভাইড বাই nR/T = 1, হয়নে? = 1 হ'ব। সেই 1টোকে আমি কি ধৰিছোঁ, কম্প্ৰেছিবিলিটি ফেক্টৰ ধৰিছোঁ। তো PV কম্প্ৰেছিবিলিটি ফেক্টৰ ধৰিছোঁ, তো PV = nR/T হৈ গ'ল। এইটো GATE 2021 সুধিছে। আৰু এটা কুৱেশ্যন সুধিছিলে 2018ত, কি সুধিছিলে, ফৰ ছেচুৰেটেড ভেপাৰৰ কাৰণে এটা গিভেন প্ৰেছাৰ, যিকোনো এটা গিভেন প্ৰেছাৰত T = T ছেচুৰেটেড, সেইটো হয়নে নহয় চাই লওক। যিকোনো এটা গিভেন প্ৰেছাৰ, ছাপ'জ এইটো এটা প্ৰেছাৰ লাইন হয়, এইটো এটা প্ৰেছাৰ লাইন হয়, হয়নে? এইটো এটা প্ৰেছাৰ লাইন হয়। এতিয়া আমাক কুৱেশ্যনটো কি সুধিছে, এটা গিভেন প্ৰেছাৰত T = T ছেচুৰেটেড, যিকোনো এটা T = T ছেচুৰেটেড। গিভেন প্ৰেছাৰ মানে ছাপ'জ এই প্ৰেছাৰ লাইনটোৱে দিয়া আছে, তো এইটো হৈ গ'ল T, বা এইটো হৈ গ'ল T, আৰু T ছেচুৰেটেড কোনটো হ'ব, এইটো হ'ব, হয়নে? এইটো হৈ গ'ল T = T ছেচুৰেটেড, এইটো হৈ গ'ল T ছেচুৰেটেড, আৰু Tটো ছাপ'জ ইয়াতে আছে, তো এইটো T = T ছেচুৰেটেড, এইটো Tটোতো যিকোনো জেগাত হ'ব পাৰে, তো Tটো আমি ইয়াতে ধৰিছোঁ, তো T = T ছেচুৰেটেড, এটা গিভেন প্ৰেছাৰ। আৰু এটা গিভেন টেম্পাৰেচাৰ P < P ছেচুৰেটেড, হয় নাই? এটা গিভেন টেম্পাৰেচাৰ, এইটো এটা কনষ্টেণ্ট টেম্পাৰেচাৰ লাইন, এই গোটেইটো হ'ল কনষ্টেণ্ট টেম্পাৰেচাৰ লাইন হয়। তো P < P ছেচুৰেটেড, মানে কি দিছে, P < P ছেচুৰেটেড। এতিয়া P ছেচুৰেটেড কোনটো হয়, এইটো, হয় নাই? আৰু P কোনটো হ'ব, এইটো হ'ব, এইটো, হয়। তো P ছেচুৰেটেড এইটো হয়, আৰু P এইটো হয়, এই গোটেইটোতো কনষ্টেণ্ট P হ'ব না। তো এইটো আৰু এই দুটা পইণ্ট আমি ধৰিব নোৱাৰোঁ, কাৰণ এইটোতো গোটেইটো এটাই P হয়। তো এটা গিভেন টেম্পাৰেচাৰ, এইটো এটা গিভেন টেম্পাৰেচাৰ P ছেচুৰেটেড > P, কাৰণ এইটো Pটো বেলেগ P হ'ব।
বা পি ইজ লেছ দেন পি চেটুৰেটেড সেইটো তেনেকুৱা হ'ব সেইটো ক্লিয়াৰ হৈছে তো এইটো আমি নেক্সট ক্লাছত পঢ়িম